to the ground. You're dragging me, it's constantly. No, I won't make a sound. I love the pain. নমস্কার, মই পংকজ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল পি জি আসাম। মই আজি আকৌ ওলাই আহিছোঁ আপোনালোকক এখন নতুন ঠাই দেখুৱাবৰ কাৰণে। ঠাই মানে এটা মন্দিৰ দেখাবলৈ নিম আজি আপোনালোকক মই। তো সেই গতিকে মই আহিছোঁ নগাঘাট বুলি কয় এখন জেগা আছে আপোনাৰ নগাঘাট। একচুৱেলি ক'ব গ'লে এইটো আপোনাৰ নদীখন ছাইডতে আছে, আপোনালোকে দেখা পাইছে। তো সেই নদীখনৰ ইটো পাৰত আমি এতিয়া যাব লাগিব, নাৱৰে যাম আমি। নাৱৰীয়া আহি আছে ইটো পাৰৰ পৰা, এখন বোট তাত ৰখি আছে বৰ্তমান, আপোনালোকৰ ওচৰৰ পৰা দেখুৱাম। তো আজি মই ইটো পাৰত মানে দুৰ্গা মন্দিৰ এটা আছে, আজি চাবলৈ যাম কেনেকুৱা লাগে। তো মই আগতে আহি পোৱা নাই ইয়াত, আজি প্ৰথম আহিছোঁ। তো আহিয়ে মোৰ পৰিৱেশটো দেখা পাই খুব ভাল লাগিছে। আৰু এইফালে চাওক আপোনালোকৰ ইমান ধুনীয়া চাহ বাগান আছে একদম পাহাৰৰ ওপৰত, বেছি দূৰ নহয়, নাহৰকটীয়াৰ পৰা প্ৰায় আপোনাৰ 15 কিলোমিটাৰ আহিলে পাব, জয়পুৰৰ পৰা আৰু অলপ ভিতৰত সোমাব লাগে জেগাডোখৰ। চ' ব'লক তেতিয়াহ'লে আজি এই মন্দিৰটো চাবলৈ যাওঁ। আৰু এটা কথা আপোনালোকক কৈ লওঁ, নৱবৰ্ষৰ শুভেচ্ছা, মানে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা আপোনালোকক মই যাচিছোঁ। আৰু কাৰণ মই আজিয়ে আপোনালোকক যাচিছোঁ এইটো কাৰণে, নেক্সট ভিডিঅ'ত মই চাগে এই সুবিধা আপোনালোকক শুভেচ্ছা যাচিব নাপাব পাৰোঁ। সেইকাৰণে মই আজি এই ভিডিঅ'ৰ জৰিয়তে আগতীয়াকৈ অসমীয়া নৱবৰ্ষৰ লগতে বহাগ বিহুৰ শুভেচ্ছা যাচিলোঁ আপোনালোকক। তো বলক আৰম্ভ কৰোঁ। নাওখন আহি পাইছেহি এতিয়া, আমি ৱেইট কৰি আছিলোঁ। এইখন দেখিছে আপোনালোকে, এতিয়া এইটো ছাইডে কিনাৰত পাবহি, এইফালে কিনাৰত পাবহি। তো আমি যাম এতিয়া নাওখনত উঠিম। চ' আমি নাৱত বহিলোঁ এতিয়া, আৰু আপোনালোকে দেখিছে আমি আৰম্ভ কৰিছোঁ ইটো পাৰত যাবলৈ। বেছি দূৰ নহয় পিছে, অলপমান দূৰ গ'লে আমি ইটো পাৰ পাম, এই পাৰটো অলপ দূৰ গ'লে পাম আমি। মন্দিৰটোহে ওখ পাহাৰটোত আছে বুলি কৈছে, আমি তালৈ যাম এতিয়া। It sets me free. Oh, it's wrong, I can't be crying. I love the bird below you said myself. আজি বহু বছৰৰ মূৰত নাৱত উঠিলোঁ, ভাল লাগিলে। সেইকাৰণে আগতে এবাৰ উঠিছিলোঁ বুঢ়ী বিৰিঙত, টেঙাখাটৰ পৰা চাচনিলৈ আহিছিলোঁ তেতিয়া উঠিছিলোঁ, আৰু আজি উঠিছোঁ এই মন্দিৰটো চাবলৈ যোৱা। মই এই নাৱৰীয়া দাদাজনকে সুধোঁ, এই আমাৰ এই দুৰ্গা মন্দিৰটো কিমান বছৰ পুৰণি বাৰু? এই মন্দিৰটো কিমান দিনৰ পুৰণা হ'ব? এতিয়া 40-50 বছৰ আগৰ পুৰণি হয় নাই বাৰু? হয় হয়, ইয়াত বহুত মানুহ আহে চাগে। হয় ন, মানে ইয়াৰ মেইন হেৰিটো কি কি কাৰণে ধৰি লওক মানুহবিলাকে আহে? মনৰ আশা পূৰণ দেৱী মা নিজে হেৰি ওলাইছেতো, অঁ সেইটো কাৰণে মানে নিজে মানে মাটিৰ পৰা ওলালে, মাটিৰ পৰা নিজে ওলালে, অঁ সেইটো কাৰণে ইয়াত মানে মানে তেতিয়াৰ পৰা আৰু পুৰা বিশ্বাস আৰু মানুহৰ, হয় নাই বাৰু? সত্য হয়, অঁ সত্য হয় ন, অঁ সেই আপোনালোকে মনত ভাবি যাব সেইটো পূৰ্ণ হয়। হয় হয় হয়, তো আপোনালোকে গম পালে যে ইয়াত দেৱী মা মাটিৰ পৰা বোলে নিজেই সৃষ্টি মানে নিজেই ওলাইছিলে, হয় নাই বাৰু? অঁ হয়, দেৱী মা বোলে মাটিৰ পৰা নিজেই ওলাইছিলে বুলি কৈছে। চ' আজি মই আজি চাম কেনেকৈ কিমান ধুনীয়াকৈ সেই মন্দিৰটো আছে, আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে চাই থাকক। You said myself.
ঘৰত অহা কেইজনক এতিয়া মই আপোনালোকক চিনাকি কৰি দিব লৈছোঁ। এয়া হ'ল জানো, মোৰ এটা সৰু ব্যৱসায় আছে, তো তাৰ লগত তেতিয়া সি মোক অলপ সহায় কৰি দিছিলে। তো সিয়ে হ'ল জানো, আজি ইয়াত লগ পালোঁ। তো সিয়ে মোক মানে এই মন্দিৰটোৰ কথা কৈছিলে, সেইকাৰণে মই আজি আপোনালোকক দেখাবলৈ আহিলোঁ। হাই কৈ দিয়ে, হাই। আৰু এই আমাৰ খান ভাই একদম পাবজি খেলত ব্যস্ত, ইমান উখোৰা মুখোৰা ৰাস্তাটো সি পাবজি খেলি আছে, এতিয়া কি ক'ম আৰু মই। নাই নাই, কেনেকুৱা লাগিছে তোমাৰ? ভাল লাগিছে ন? ঠিক আছে বাৰু। তো ৰাস্তা আপোনালোকে দেখা পাইছে এতিয়া কেনেকুৱা ৰাস্তা। এইটো হ'ল ছাইডত এটা সৰু পাহাৰ আছে, দেখিছে? ডাঙৰ পাহাৰ নহয় বাৰু এইবিলাক, সৰু পাহাৰ। আমি নাৱৰ পৰা নমাৰ পিছত মন্দিৰটোলৈ প্ৰায় 1.5 কিলোমিটাৰমান খোজকাঢ়িব লাগিব। আমি এতিয়া 1.5 কিলোমিটাৰমান আহিছোঁ আৰু। ইয়াত বাৰু চাহপাতখিনি কেনেকৈ চিঙে বাৰু? এইটো এনেকুৱা জেগাটোত আপোনালোকে চাওকচোন, ইমান ওখ খাৰা পাহাৰটোত বাৰু পাতবিলাক কেনেকৈ চিঙে, মই চিন্তা কৰি আছোঁ। খোজকাঢ়ি আহোঁতে আমাৰ আজি এতিয়া 12 বাজি গৈছে, আৰু এই পাহাৰটোত পাত চিঙা মানুহকেইজন কিন্তু কম নহ'ব। আহি খুব ভাল লাগিছে, কিন্তু খোজকাঢ়িহে 12 বাজি গৈছে। ক'ম আপোনালোকক, ইমান সুন্দৰ পৰিৱেশটো চাই কিন্তু খুব ভাল লাগিছে, মনত মানে বহুত এক্সাইটেড হৈ গৈছে যে মন্দিৰটো কেতিয়া চাবলৈ পাম বুলি। ইমান ধুনীয়া দেখিলে চাওক আপোনালোকে, পাহাৰত বাগান। মই ইমান ওচৰৰ পৰা অৱশ্যে পাহাৰৰ বাগান মই দেখা নাছিলোঁ। এবাৰ দাৰ্জিলিং গৈছিলোঁ তেতিয়া দেখা পাইছিলোঁ, কিন্তু আমাৰ ঘৰৰ ওচৰতেই যে ইমান ধুনীয়া এখন বাগান আছে মই গমেই পোৱা নাছিলোঁ। তো আজি আহিহে ইয়াত গম পাইছোঁ যে ইমান ধুনীয়া এখন বাগান আমাৰ ঘৰৰ ওচৰতে আছে বুলি। ঘৰৰ পৰা বেছি দূৰ নহয়, ক'বলৈ গ'লে প্ৰায় 35 কিলোমিটাৰমান হ'ব আমাৰ ঘৰৰ পৰা। এতিয়া পালোহি আমি পাহাৰটোৰ ওপৰত, এতিয়া উঠি যাম। আৰু এইটো হৈ গ'ল আপোনালোকৰ চি, দেখিছে ইমান ধুনীয়া, মই এতিয়া আপোনালোকক দেখুৱাই যাম প্ৰথমৰ পৰা চিটো। আগলৈ আহি গৈছে, সেই গতিকে অলপ দেৰি ৰখি লৈছোঁ, বেয়া নাপাব আপোনালোকে ৰখাৰ কাৰণে। তো ইও অলপ ভাগৰি গৈছে এতিয়া, বেছি আৰু মোৰ লগত আহিলে আজি পূৰা ভাগৰি গৈছে, একদম পূৰা ফেপাই গৈছোঁ সঁচাকৈ। বৰ বেলেগ ৰাস্তা কিন্তু দেই, ভাগৰ লাগি গৈছে, পাহাৰত উঠা আজি মজা ওলাই গৈছে মোৰ। তো আপোনালোকে কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব, আৰু আহিব ইচ্ছা কৰিলে ইয়ালৈ আপোনালোকে আহিব পাৰিব। খুব ধুনীয়া ঠাই, পূৰা ফেপাই গৈছোঁ একদম। এইফালে চাওক অলপ ভিউটো দেখাই দিছোঁ মই আপোনালোকক, এইটো ভিউ খুব ধুনীয়াকৈ দেখা পাইছে আপোনালোকে। ইয়াতে থাইমেলৰ ইলেক্ট্ৰিক প'ষ্টটো আছে, এইটো দেখা পাইছে চাগে। বাপৰে, খান ভাই একদম বহুত আগত পাই গ'ল, ৰখি আছে সি আৰামছে তাত। ৰ গৈ আছোঁ মই, ৰ। ঐ খান, পানী লাগে, পানী, মৰিবি যে নহ'লে। আৰু কিমান দূৰ যাব লাগিব গম পোৱা নাই ইয়াৰ পৰা। এতিয়া আমি প্ৰায় পাহাৰৰ মাজত আছোঁ, চাৰিওফালে বাগানে বাগান, আৰু একো বস্তু নাই ইয়াত, মানুহ এটাও লগ পাবলৈ নাই, একদম নিজান ঠাই। খান পানী, পানী, সেয়া বেগটো আনিছে, ই পানী খাই লৈছোঁ। তই খাই ল, আমাৰ জানুকো দিলোঁ খাবলৈ, তাৰো পিয়া লাগিছে বোলে। তই আহক আকৌ যাওঁ, ৰাস্তাটো ইয়াত এটা তিনিআলি আছে, আমি ধৰিব পৰা নাই এতিয়া কোনফালে যাব লাগিব, লেফ্ট যাব লাগিব নে ৰাইট যাব লাগিব আমি ধৰিব পৰা নাই। আমি লেফ্টৰ ৰাস্তাটোত আহিছোঁ, তো এতিয়া গম নাপাওঁ ক'ত পাওঁগৈ নাপাওঁগৈ। তো গৈ থাকোঁ আৰু যেতিয়ালৈকে নাপাওঁ। পানীখিনি খাই একদম গাত পূৰা এনাৰ্জি আহি গৈছে এতিয়া মোৰ। ও মা, খাতৰা ৰাস্তা দেই, আপোনালোকে দেখুৱাই দিছোঁ ৰ'ব, আপুনি এয়া চাওক, ধুনীয়াকৈ কাঠ লগাই দিয়ে, চাগে এইটোৱে হ'ব ৰাস্তাটো, সেইকাৰণে ইমান ধুনীয়াকৈ, ইমান ধুনীয়া হিল দেখিছে আপোনালোকে এইটো। বাপৰে, খান পূৰা দৌৰ মাৰিছে একদম, তাৰ গাত বহুত আজি এনাৰ্জি যেন পাইছোঁ দেই। কি বেলেগ ধৰিছে, ৰ ৰ, আমালৈ ৰ আকৌ, ইমান স্পীডত গুচি গৈছে, কি ক'ম মানে, ভাল লাগিছে আজি আহি কিন্তু দেই, ইমান ধুনীয়া। জানো, বহুত বহুত ধন্যবাদ ইমান ঠাই, ধুনীয়া ঠাই এখনলৈ অনাৰ কাৰণে, আমিও দৌৰ মাৰিছোঁ এতিয়া। তুমি কি বুলি ক'বা এতিয়া? মানে কি বুলি ক'ম এতিয়া,
ঠিক আছে একো নাই ভাবি লওয়া পাছত কবা বাৰু আপোনালোকে আৰু এটা ভিউ দেখাব বিচাৰিছো তলত হেই বাগানখন চকি ধুনীয়া কৈ ৰাউণ্ডকে বনোৱা আছে দেখিছে সাগে ইয়াৰ পৰা ভালদৰে দেখাব পৰা নাই মই কিন্তু খুব ধুনীয়াকৈ ৰাউণ্ডকৈ বনোৱা আছে বহুত মজা লাগিছে মানে দেখিবলৈ মই যদি পাৰোঁ ভালকৈ আৰু দেখাবলৈ চেষ্টা কৰিম আপোনালোকক এই গছজোপা চাওক মেইন ঘাই গছজোপাৰ ছাইডতে আৰু এজোপা গছ ওলালে কিন্তু সেই গছজোপা ওখ হৈ যেতিয়া ওপৰত লাগিছে চাওক একেলগতে একলগ হৈ গৈছে এইটো এটা আচৰিত কিন্তু মই আগতে এনেকুৱা গছ দেখা নাছিলোঁ ওপৰত গৈ দুইজোপা গছ একেলগ হৈ গৈছে বহুত আচৰিত মানে এইটো ইমান ধুনীয়া ভিউ আপোনালোকক এটা মই ভিউ দেখাব লৈছোঁ এইটো ভিউ পইণ্ট বুলিয়ে ক'ব লাগিব এইটো ছাইডে আপোনালোকৰ নাহাকটীয়া টাউনখন এইটো ছাইডে আছে আৰু এইফালে ছাইডত কি আছে মই নাজানো আৰু কিন্তু খুব ধুনীয়া ভিউ পইণ্ট চাৰিওফালে পাহাৰ একদম পাহাৰৰ মাজত আমি এতিয়া মন্দিৰটো বিচাৰি পোৱা নাই কোনফালে যাব লাগিব কাৰণ ইয়াত মানুহো লগ পোৱা নাই আমি তো সেই গতিকে ভিউ পইণ্টটোকে চাই দিছোঁ আৰু আপোনালোকেও দেখাই দিছোঁ এটা বিৰাট ডাঙৰ সমস্যা হ'ল ক'বলৈ লাজে লাগিছে এতিয়া খান ভাই আমাক আজি এই বিপদত পেলালে তো আহিব লাগিছিল আমি আপোনালোকক আগতে মই কৈছিলোঁৱে চাগে আহিব লাগিছিল আমি ৰাইট ছাইডে আহিলোঁ আমি লেফ্ট ছাইডে চ' গতিকে আমি এটা বেলেগ এটা পাহাৰ পালোহি এতিয়া আকৌ যাব লাগিব আমি হাই সিটো পাহাৰলৈ আপোনালোকে ইয়াৰ পৰা ধৰিব পাৰিছে জানো ধৰিব পৰা নাই অৱশ্যে তো সিটো পাৰতহে আছে বোলে এতিয়া মন্দিৰটো আমি অলপ অলপ দেখা পাইছোঁ ইয়াৰ পৰা তো 12 বাজি যাব আকৌ তালৈকে যাব লাগিব এতিয়া আৰু ইয়াত কথা নাপাতোঁ একেবাৰে তাতে কথা পাতিমগৈ আপোনালোকৰ লগত ঠিক চ' আহি আহি পাইছোঁহি আৰু ইয়াতে আৰু দুজনমান আমি এতিয়া লগৰ লগ পালোঁ লগৰ বুলিয়ে কৈছোঁ আৰু এতিয়া আকৌ পাইছে আপোনালোকে ভাদে পাচলিৰ পৰা আহিছে ইমান দূৰৰ পৰা আহিছে আপোনালোকে এতিয়া দেখা পালে ইয়াত কিবা এটা আছে জৰুৰ সেইকাৰণে আহিছে তো ব'লক তাতে আকৌ একেবাৰে মন্দিৰৰ তাতে লগ পাম আপোনালোকক ফাইনেলি আমি আহি পালোঁহি দুৰ্গামা মন্দিৰ মন্দিৰটো তাত আছে মই মন্দিৰটো আপোনালোকক দেখুৱাম মন্দিৰটো অৱশ্যে ইমান ধুনীয়া নহয় কিন্তু আপোনালোকে ধুনীয়ালৈ নাযাব ইয়াৰ যোনটো যি মহত্ব মানে নিজেই যদি দুৰ্গামা যদি পৃথিৱীৰ পৰা যদি ফাটি ওলাই আহিছে তেতিয়াহ'লে ইয়াত কি মহত্ব থাকিব পাৰে আপোনালোকে গম পাইছে তো মই মন্দিৰটো দেখুৱাম আপোনালোকক ভিতৰখনৰো কিন্তু তাৰ আগতে মই অলপ ছাইডত দেখুৱাই লৈছোঁ ভিউ ইমান ধুনীয়া পৰিৱেশ আপোনালোকে ইয়াত চালে গম পাব চাওক মানে নক'ব আৰু ইমান ধুনীয়া মানে এইখন ছাইডতে নদীখন আছে আপোনালোকে দেখা পাইছে ডিঙৰ এৰাহুতি হয় ইমান ধুনীয়া খুব ভাগৰ লাগিলে আহি অলপ দেৰি বহি ল'লোঁ তাৰপিছতে আপোনালোকক এই দৃশ্যটো দেখাইছোঁ মই মানে কি ক'ম আৰু খুব ভাল লাগিছে আহি এতিয়া ইয়াত মানে যিমান কষ্ট কৰি আমি ইয়াত আহিলোঁ আৰু তাৰ ইয়াত আহি মানে ইমান ভাল লাগিছে এতিয়া সেই কষ্ট যেন মানে কি ক'ম আৰু ক'বলৈ মোক আশা পোৱা নাই এতিয়া আপোনালোকে চাই লওক আহিব আপোনালোকৰ ইয়াত খুব ধুনীয়া মই মন্দিৰটো দেখাম এতিয়া আপোনালোকক সেই দুৰ্গামা মন্দিৰৰ পৰিৱেশটো আজি মই এতিয়া গম পালোঁ যে ইয়াত আজি পূজাৰীজন নাই সেই গতিকে ভিতৰখন আপোনালোকক মই দেখুৱাব নোৱাৰিম মানে তাৰ কাৰণে মই দুঃখিত আপোনালোকক মই এইদৰে দেখুৱাই দিছোঁ ভিতৰখন এতিয়া বন্ধ কৰিবলগীয়া আছে সেই গতিকে মই আজি দেখুৱাব নোৱাৰিম আপোনালোকক তো মোৰো বহুত বেয়া লাগিছে আপোনালোকক দেখুৱাব নোৱাৰাৰ কাৰণে এই আৰু পৰিৱেশটো নাৱৰীয়াজনে কোৱা মতে আপোনালোকে যি মনৰ আশা বিচাৰে সেই মনৰ আশা ইয়াত পূৰণ হয় বুলিয়ে কৈছে চ' ময়ো এটা এতিয়া পূজা কৰিম মনৰ আশা বিচাৰিম পৰিৱেশ আৰু ইয়াত মই এটা কথা ক'বলৈ থাকি গৈছে বতাহ প্ৰায় 60-70 কিলোমিটাৰ স্পীডত বতাহ মাৰিছে এতিয়া আপোনালোকে চাগে আৱাজটো শুনি পাইছে অলপ মানে বহুত স্পীডত ইয়াত বতাহ মাৰি আছে মানে আমি গাড়ী চলাই গ'লেহে এই মানে এয়াৰ স্পীডটোৰ কথা গম পাওঁ এতিয়া ইয়াত ইমান স্পীডত মানে বতাহ মাৰি আছে বহুত ওপৰত আছোঁ আমি এতিয়া গম পাইছে বাৰু কিমান ওখ হ'ব সেইটো ক'ব নোৱাৰিছোঁ ঠিক কিন্তু বহুত ওপৰত আছোঁ আমি সেৱা এটা কৰি লওঁ আৰু আপোনালোকেও তাৰপৰাই সেৱা এটা কৰি লওঁ আপোনালোকৰ কাৰণেও মই সেৱা কৰি দিওঁ
সো ইয়ারপর আমি ইতিয়া যাও বহুত দেরি ইয়াত রখিলো আমি ভাগরও পলুয়ালো তো বহুত ভাল লাগিলে আহি ইয়াত ইতিয়ারপর আমি ইয়ারপর আমি গৈ থাকো আর তো আমি ইতিয়া তারপর আহিলো মন্দিরেরপর পূজা সূজা করিলো আপনালোকেও করিলে ইতিয়া আর ঘরলে আহি আছো ঘরলে আহিছো মানে পাহাড় নামিব আছে আর ইতিয়া ইতিয়া তো অবশ্যই ইমান কষ্ট নহয় বারো অকল নামিবহে লাগিব তো খান ভাই কত পালেকে ধরব পড়া না একদম পুরো এক্সাইটেড হি এই তো আহিছে আহিছে কবার গুছি গেছিল আহিছে ইতিয়া এই তো দমে দমে আহিছে যোনকেইজন মানুহ ওপৰত লগ পাইছিলোঁ পাহাৰৰ ওপৰত মানে তেখেতসকলক আকৌ এতিয়া তলত লগ পালোঁ এতিয়া মই তেখেতক ছাবস্ক্ৰাইব কৰাই দিছোঁ মোৰ ইউটিউব চেনেলটো পি জি আছাম পালে অঁ এই ছাবস্ক্ৰাইব কৰাই দিছোঁ আপোনালোকে হাই হাই কৰি দিয়কচোন এবাৰ হাই হাই ছাবস্ক্ৰাইব কৰিব বুলি কৈ দিওঁ পি জি আছাম চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব পি জি আছাম চেনেলটো ছাবস্ক্ৰাইব কৰিব অঁ বাই আজির এই ভিডিও মই যিমান পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা পালে আপোনালোকে কমেন্ট কৰি জনাব যদি অলপ হলেও ভিডিওটো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব যদি নতুন ছাবস্ক্রাইব কৰিব আৰু তো ভিডিওটো ইমানতে আজি সামৰণি মাৰো সদায় কোৱাৰ দৰে আজিৰ এই ভিডিও ইমানতে সামৰণি মাৰি পুনৰ নতুন এটা ভিডিও লগ পোৱাৰ আশাৰে টেক কেয়াৰ বাই বাই এণ্ড জয় হাই অসম